খিনি বাকি আছিলে গুড়ি চুৰি সব ইয়াতে জমা আগতে অলপ চিঙিলে কৈছে নহয় 91 টা পালে আৰু আছে ইয়াত কটাইখন ক'ত আছে Hey guys, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই মানে একদিন পুৰা বিজি হৈ আছিলো কাম এটা ঠিকানে ভিডিঅ' বনাব পৰা নাই আজি একানে বহুত দিন মানে ফুৰিব গৈছিলো এটা জায়গাত বেলেগ কামত আৰু এতিয়া আজি ঘৰলৈ আহিছো বাৰিখাৰত মানে পাচলিবোৰ বহুত ধুনিয়াকে হৈ আছে অলপকে ইমান ভাল লাগিছে দেখি এতে বেঙেনা গিটা মানে চিঙিব পৰা হৈ গ'ল একানে বেঙেনা গিটা চিঙি লওঁ বাৰিত মানে বহুত লম্বাকে আমাৰ লাগিছে বেঙেনা কি বেঙেনা বনাবা আজি বেঙেনা বনাম ৰাছিয়ান আমলেট তাত বেঙেনা থাকে এটা পোৱালি চিঙিছো দেই মা মা কি বেঙেনা মাছিং দিয়া আছে না আৰু ইজোপাত চিঙিম এইটো নালাগে বেঙেনা চিঙিছো বেঙেনা ওপৰৰ ডখত কাটা ওপৰখনে কাটি আছে পাইলি দেখ মুখ নেলাগিবলৈ চূণ লগাই থোৱা আছে তেনেকে চিঙি তুমি গছটো বেয়া নকৰিবা সবৰে মানে সাইজবোৰ বেলেগ বেঙেনা জাতটো বেলেগ চাগে এইগিটা হল বেলেগ জাত এইগিটা বেলেগ এইগিটা হৈ গল আৰু নিচিঙো অমিতা লাগিছে অমিতা লাগিছে এফালে চামজ জলকীয়া খাবি জলকীয়া আৰু দেখাই দে এইগিটা আলু আৰু এফালে লগাম মানে জাতিলাও ৰঙলাও পুলিবোৰ অলপ ডাঙৰ হৈছে আৰু চেঞ্জ কৰি এনেকৈ লগাই দিব লাগিব আৰু এইফালে কি আছে আপোনালোকক দেখাই আছো অকমান ওয়েট কৰক পালেং মৰিচা ইফালে আলু আছে ইফালে ফুলকবি ইফালে বন্ধাকবি আৰু ইফালে মূলা এটো ৰঙা মূলা আছে এইখিনি কবি পুলি মানে পচাইছিলো এটা ওলাই আছে আকৌ লগাব লাগিব ইয়া হৈছে মূলা বগা মূলা লাই শাক খিনি পুলি লগাই থকা হৈছে কিছুমান খাইছো এইখিনি খালি নোলালে গাজৰ দিছিলো এটা দুটা ওলাইছে বাকি গুটে জংঘল হৈ গ'ল বিলাহী পুলি আছে গাইজ মই মানে আপোনালোকক আজি দেখুৱাম মানে এতিয়াই দেখুৱাম এটা ইন্টাৰেষ্টিং বস্তু যেটো মানে ঠাণ্ডা দিনৰ কাৰণে বহুতেই বেছি প্ৰয়োজন বহুত দৰকাৰ হে গাইজ মানে মই বনাই আছো এটা নতুন পাকঘৰ মানে কেঁচা এনেকে ধুনিয়াকে কাৰণ জুইত বনাই খানা খাই বহুত বেছি ভাল লাগে যেটো এটা বহুত দিন গেছতে খাইছো জুইত খাবলৈ বহুত মন গৈ আছে না এক্সট্ৰা ৰুম এটা আছিল আমাৰ ইয়াতে এটো বনাই মেলি এতিয়া মানে কিচেনৰ কাৰণে ৰেডি কৰি আছো কেতিয়া হবগে ওনাই জানো না জলদি হলে জলদি খাম আৰু কাৰণ ঠাণ্ডা দিন আহি আছে জুইত পুৰি খোৱা বস্তুবোৰ মানে বেছি ভাল লাগে আলু পিটিকা জি পিটিকাই হওক বেঙেনা পুৰা কিমান গেছত খাম ওপৰলৈকে দিলে মানে সমান হৈ যাব না অকমান ধোঁৱা ওলাবৰ কাৰণে খালি ফাক অকমান ৰাখি দিবা এনেকে বেকা কৰি কিমান ধুনীয়াকৈ লাগিছে কমলা ইয়াত আৰু চিঙা হ'ল আগতে এতিয়া এইগিটা পকিছে অলপ ধুনীয়া লাগিছে না ঘৰৰ কমলা এক বেগত আমি 91 টা পালো আৰু দেখিয়ে ভাল লাগিছে এনেকে লাগি থাকিলে কিমান ভাল লাগে ন দেখি Hey guys, মানে মই বনাই আছো ৰাছিয়ান আমলেট তাৰ কাৰণে এটো বেঙেনা পুৰাটো হৈ গল বাকলিখিনি গুছাই ললো এটো পোৱালি আছিল অকমান বেছিয়ে পোৱালি হল নেকি কিন্তু ইয়াতে দিদু আপোনাৰ ধনিয়া পিয়াজ নিমখ আন্দাজ মতে আৰু ইয়াতে এটা এটো ভাঙি লম কি বস্তু খোৱা ধুনিয়াকে এতিয়া আমলেট বনাবৰ কাৰণে যিখিনি লাগে সেইখিনিকে দি দিছো আৰু এতিয়া আন্দাটো ভাঙি ধুনিয়াকে ফেটি লম ধুনিয়াকে ফেটি ললো ইয়াতে জলকীয়া দিব পাৰে আমাৰ পোৱালি গিটা জলকীয়া নেখায় মিঠাতেল দিলো বাকি গিটা যে গুছাওতে ঠাই দালো খাই গুছি গল কিন্তু এটো না এটো ৰাছিয়ান আমলেট মানে টেস্টি লাগিব তুমি খাও লাগিব চাবা একদম এক ললিপপৰ নিচিনা লাগিছে এটো এক ললিপপে হয় ষ্টাইলত কাটোতে তোমাৰ ঠাইয়ে কাট খাই থাকে এটা তোমাক হেই না লাগে ন পিয়াজ লাগে তোমাৰো অকল মানে ধনিয়া পাতহে থাকিব পিয়াজ
তাতে সেইবিলাক নাজানো খাবলৈ ভাল হ'ব লাগিব দেই ঠাৰিডালে ছিগি থাকিলে সেইটোহে ইণ্টাৰেষ্টিং হৈ থাকিলে মোৰ আৰু এইটো মূৰটো আৰু একদম লোকেল বেঙেনা যিখিনি বাকী আছিলে গুৰিছিলে মানে ৰাছিয়ান আমলেট ৰেডি এতিয়া ৰাছিয়ানে হ'ল নে ইণ্ডিয়ানে হ'ল এতিয়া খাই চালেহে গম পাম ব্ৰিঞ্জল ললিপপ নহয় আৰু এইটো তোকে কি কৈছিলা যে নামটো তোকে নতুন এগ ললিপপ অকণ ষ্টেণ্ডাৰ্ডকৈ ক'বা সঁচাকৈ কোৱাচোন কেনেকুৱা হৈছে